হ্যালো বেবি, কলিয়া বৰত অকলে হে? ক'ত দেখিলা তুমি? ঠিক আছে, মই তাইক লিফ্ট দি দিলোঁ, কিন্তু তাতে কি ডাঙৰ কথা হ'ল? আচ্ছা ঠিক আছে, মই আগত পজিটিভ আছিলোঁ, কিন্তু এতিয়াতো নহয়। এই মক্কেলটো ডাইৰেক্ট মোৰ সন্মুখতে আছে। আচ্ছা ঠিক আছে, মই এতিয়াও পজিটিভ হয়, কিন্তু মিষ্টাৰ পজিটিভ, অলপ আগলৈকে কাজিয়া কৰ না, কাম কৰি আছো ইয়াত। আচ্ছা ঠিক আছে, এইবাৰ ব্ৰেকআপ কৰিয়েই লওঁ দিয়া, ফুল এণ্ড ফাইনেল। আৰু চাই থাকা, এইবাৰ মই ঘূৰি নাহো, কত শপত। আৰু মদ খোৱাৰ পিছততো ফোন এটাও নকৰো। পাই গলো, বলে কিটা বচক দি আহো। ৰুক, কেলে? মই MBA-ত শিকিলো যে যিকোনো অৰ্গেনাইজেশ্যনত ৰাইজ কৰিবলৈ ইনিচিয়েটিভ ল'ব লাগে, ইনিচিয়েটিভ প্ৰ'এক্টিভ হ'ব লাগে, থিংক আউট অফ দ্য বক্স। কি বক্স? মানে বছক ইহঁতৰ ডিভৰ্চ লাগে ন, এই ফটোকেইটাৰ প্ৰিণ্ট আউট গৈ উলিয়াই লওঁ, ডাইৰেক্ট এড্ৰিয়ানক দি দিওঁ, ডিভৰ্চ অট'মেটিক। স্মাৰ্ট বয় MBA। ঘূৰি যোৱা সেই ধীৰেণৰ ওচৰলৈ, ধীৰেণেই তোমাক ভালকৈ বুজি পাই দিয়া। কি কৰি আছ? ধীৰেণ কিমান আণ্ডাৰষ্টেণ্ডিং আছে, ধীৰেণে কেতিয়াও তোমাৰ ওপৰত খং কৰা নাই, আৰু ধীৰেণে তোমাক সদায় ছাৰপ্ৰাইজ গিফ্ট আনি দিছে। বিজয়দা কওক, কি কৰিব পাৰোঁ? ঐ ৰাজ শুন, আমি যি দুজন মানুহ বিচাৰি আছো তেজপুৰত ক'ৰবাত লুকাই আছে, হোটেল KF-ৰ ওচৰত আছে চাগে। সিহঁতৰ ফটো হোৱাটছএপত পঠিয়াই আছো। মই হোৱাটছএপ আনইনষ্টল কৰি দিলোঁ নহয়। কি? কিয়? হে, বহুত টাইম ৱেষ্ট হয়। এনেকৈ কৈ আছো যেন তই গোটেই দিনটো বহি হাৰ্ট পেচেণ্টৰ বাইপাছ চাৰ্জাৰী কৰি থাক। মিছা ক'লে কি ডাল হ'ব বিজয়দা, ব্ৰেকআপ হৈ গ'ল সেইবাবে। চাবাছ, এইটো আৰুৱে ভাল ৰিজন। আপুনি এটা কাম কৰক, ঐ ৱাটছান, তোৰ হোৱাটছএপ আছে ন? অঁ, আপুনি ৱাটছানৰ হোৱাটছএপ নম্বৰত পঠিয়াই দিয়ক। ঠিক আছে, পঠিয়াই আছো, বিচৰা আৰম্ভ কৰ। আজিয়ে বিচাৰিব লাগিব নেকি? কেলে, আজি কাৰোবাৰ ব্ৰেইন ট্ৰান্সপ্লাণ্ট কৰিবলৈ আছে। হে, একচুৱেলি আজি আমি মাল খাব আহিছিলোঁ। বাট মাল চাল বাদ দে আৰু কামত লাগ, মই আহি আছো আৰু জিকে ছাৰ নিজে আহি আছে। বাপৰে বাপ, ঐ দাৰু কেঞ্চেল, পেক আপ, গাড়ী উলিয়া। হে জনি যোৱা, কাণত কালি চিঞৰি আছ। মক্কেল, মই তোক কুলেন ঢালিবলৈ কৈছিলো নে নাই? চৰি ৰাজদা, ভুলতে নেনৰ ভিতৰত সোমাই দিলো। ঐ ঐ ঐ, নৰখিবি নৰখিবি, যেতিয়া আধা ৰাতি তোৰো গাড়ী হাইৱেত নষ্ট হ'ব নহয়, তেতিয়া ময়ো তোৰ কাৰণে নৰখিম। ঐ ৰ ৰ ৰ, অঁ এইটো এটা ভাল মানুহ পাই গ'লো। দাদা, আপোনালোকৰ লগত কুলেণ্ট আছে নেকি? মই পইচা দি দিম। অঁ আছে, বল সেই চাইডত ৰখা, এইটো লওক। থেংক ইউ বন্ধু, থেংক ইউ। ল ঢালি দে, দেখিলি, এনেকুৱা মানুহকে কয় শিষ্টাচাৰী, উপকাৰী, ভদ্ৰ, অমায়িক আৰু ৱেল কালচাৰ্ড মানুহ। কুকুৰৰ পোৱালি জহনী যোৱা, আমি তহঁত দুটাকেই বিচাৰি আছিলো। এইটোতো চমৎকাৰ হৈ গ'ল, কি চাই আছ? ধৰ, আমাক ইমান সহজে লৈ যাব নোৱাৰ। কি কোৱাহে? এই মোহন, ৰিলেক্স, মৰা নাই, এতিয়া তই পিচ ফুলি আহিবি নে তোক পিচ পিচ কৰি লৈ যাব লাগিব। পিচ ফুলি আহিম, বল। মিছলিয়া কৰোবাৰ, সচ্চাই কা জমানাই নেহি ৰহা। বিজয়দা, হে বহুত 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 বিচৰাৰ পিছত আপোনাৰ মকেল কেইটাক পালো। মা কসম, দোনো কা ডুপ্লিকেট। মাল খোৱাৰ আগতে আজি দুটা দুটা দেখি আছো বে। কিয় ৰাজ, তই আজি ফাইট কৰা নাই যে? মিছা ক'লে কি ডাল হ'ব ছাৰ, ব্ৰেকআপৰ পিছত একো কৰিবই মন নাযায়। এটা কাম কৰ, তোৰ এক্স গাৰ্লফ্ৰেণ্ডৰ
নতুন বয়ফ্রেন্ড বলে ভাবি তাকে ধুই পেলাকে যা। তোক মই শেষ করে দিম, তোর মই টুকুরা টুকুরি করে কলিয়া মোড়ার পড়া পেলাই দিম। ইয়ার নাম দীপুনে ধীরেন। স্যার ভাল জেক দিলে দে আপনি। বন্ধু কন্ট্রোল, মই ধীরেন নহয়। এইটো মিস্টার পজেসিভ দেখুন। এই বেশি শিকা নাই। হে বাদ দিয়া হে, তুমি ধীরেনের লগতেই থাকা। ধীরেন কিমান আন্ডারস্ট্যান্ডিং, ধীরেনে কেতিয়াও খং নকরে। ধীরেনে আকৌ কুমুরা লৈ আহিলে। কি, হ্যালো হ্যালো, ও আজি তহতেহে মার খালি দেখুন। তই আজি আকৌ কুমুরা লৈ আহিলি, তই জানই মই কুমুরা কিমান বেয়া পাও। তই বেয়া পালে কি হল, মই ভাল পাও। আজি মারও খালো, এতিয়া কুমুরাও খাব লাগিব।